দেশৰ উচ্চতম ন্যায়ালয়ত দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে আজি ষ্টেট বেংক অফ ইণ্ডিয়াক প্ৰতিনিধিত্ব কৰা অধিবক্তাজনক প্ৰশ্ন কৰিলে যোৱা চৌব্বিছ দিন ধৰি কি কৰি আছিলে। তেওঁলোকে যোৱা চৌব্বিছ দিন ধৰি কি কৰি আছিলে এই প্ৰশ্ন উত্থাপন কৰিলে ডি ৱাই চন্দ্ৰচূড় দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে। বিষয়টো নিৰ্বাচনী বণ্ড, নিৰ্বাচনী বণ্ডৰ বিষয়টোৱে শিৰোনাম দখল কৰিছে কাৰণ আজিৰ দিনটোত কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ তৰফৰ পৰা আহিছে। যোৱা ফেব্ৰুৱাৰী 15 তাৰিখে ডি ৱাই চন্দ্ৰচূড় দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা এখন পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে নিৰ্বাচনী বণ্ডক নিষিদ্ধ বুলি এক ৰায় প্ৰদান কৰিছিল, এক ঐতিহাসিক ৰায় প্ৰদান কৰিছিল। তাৰ সমান্তৰালকৈ ষ্টেট বেংক অফ ইণ্ডিয়াক নিৰ্দেশ দিছিলে মাৰ্চৰ 6 তাৰিখৰ ভিতৰত তেওঁলোকে যিমান ইলেক্টৰেল বণ্ড বিক্ৰী কৰিলে তাৰ সমস্ত তথ্য সদৰি কৰিবলৈ নিৰ্দেশ দিছিলে, এই তথ্যসমূহ নিৰ্বাচন আয়োগক সদৰি কৰিবলৈ। কিন্তু যোৱা মাৰ্চৰ 4 তাৰিখে ষ্টেট বেংক অফ ইণ্ডিয়াই এক আবেদন উচ্চতম ন্যায়ালয়ত দাখিল কৰিলে আৰু ষ্টেট বেংক অফ ইণ্ডিয়াই এই তথ্যসমূহ সদৰি কৰিবলৈ 30 জুনলৈকে সময় বিচাৰিলে। অৰ্থাৎ এনে এক সময় বিচাৰিলে যাতে তেতিয়ালৈকে যি নিৰ্বাচনী প্ৰক্ৰিয়া, লোকসভা নিৰ্বাচনী প্ৰক্ৰিয়া সমাপ্ত হৈ যায়। কাৰণ জুন মাহৰ মাজভাগৰ ভিতৰত নতুন চৰকাৰখন গঠন কৰিবই লাগিব, নতুন চৰকাৰখন গঠন হোৱাৰ পিছতহে তেওঁলোকে এই তথ্যসমূহ সদৰি কৰিব পাৰিব বুলি ক'লে। উচ্চতম ন্যায়ালয়ে আজি কোনো কথা নুশুনিলে, বৰঞ্চ উচ্চতম ন্যায়ালয়ে ষ্টেট বেংক অফ ইণ্ডিয়াক নিৰ্দেশ দিলে কালিৰ ভিতৰত মাৰ্চৰ 12 তাৰিখৰ সন্ধিয়াৰ ভিতৰত যিমান তথ্য আছে নিৰ্বাচনী বণ্ডক লৈ সকলো তথ্য যাতে তেওঁলোকে নিৰ্বাচন আয়োগক দাখিল কৰে। আৰু নিৰ্বাচন আয়োগক নিৰ্দেশ দিয়া হ'ল অহা মাৰ্চৰ 15 তাৰিখে 5 বজাৰ ভিতৰত এই তথ্যসমূহ যাতে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যি ৱেবছাইটত আপলোড কৰা হওক। গতিকে যথেষ্ট সষ্টম হোৱা পৰিলক্ষিত হ'ল দেশৰ সৰ্বোচ্চ ন্যায়ালয় ইলেক্টৰেল বণ্ডৰ ক্ষেত্ৰত। ইলেক্টৰেল বণ্ড হৈছে এনে এক ব্যৱস্থা যি ব্যৱস্থাৰ যোগেদি নিজৰ নামটো গোপনে ৰাখি বিভিন্ন ৰাজনৈতিক দলক অনুদান আগবঢ়াব পৰা যায়। এই গোটেই প্ৰক্ৰিয়াটোত আৰম্ভ হৈছিল 2018 চনত তদানীন্তন ভাৰতৰ বিত্ত মন্ত্ৰী অৰুণ জেটলীয়ে এখন আইন প্ৰণয়ন কৰি এই ব্যৱস্থা আৰম্ভ কৰিছিল। 2019 চনৰ এপ্ৰিলৰ পৰা বণ্ড বিক্ৰী কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল আৰু ষ্টেট বেংকৰ সমগ্ৰ দেশৰে 29টা শাখাক এই বণ্ডসমূহ বিক্ৰী কৰাৰ অনুমতি প্ৰদান কৰা হৈছিল। এই প্ৰক্ৰিয়াৰ যোগেদি যিকোনো ব্যক্তিয়ে সেই বিশেষ শাখাকেইটালৈ গৈ ষ্টেট বেংক অফ ইণ্ডিয়াৰ সেই বণ্ডসমূহ ক্ৰয় কৰিব পাৰে, সেই বণ্ডসমূহ ক্ৰয় কৰি ৰাজনৈতিক দলসমূহক জমা দিব পাৰে আৰু ৰাজনৈতিক দলসমূহে সেই বণ্ডসমূহৰ যোগেদি সেই ধন ৰিডিম কৰিব পাৰে। উদাহৰণস্বৰূপে বিভিন্ন ডেনমিনেশ্যনৰ বণ্ড উপলব্ধ, 10 টকা, 100 টকা, 1000 টকা, 10,000 টকা, 1,00,000 টকা বা 1 কোটি টকাৰ বণ্ড উপলব্ধ। যদি 10,000 টকাৰ বণ্ড এখন ক্ৰয় কৰে কোনো বিশেষ ব্যক্তিয়ে আৰু সেই বণ্ডখন যদি এটা ৰাজনৈতিক দলক দি দিয়ে, সেই ৰাজনৈতিক দলটোৱে বেংকৰ পৰা 10,000 টকা ৰিডিম কৰি ল'ব পাৰে। এই ব্যৱস্থা আছিল। এই ব্যৱস্থাৰ যোগেদি চৰকাৰে সেই সময়ত দাবী কৰিছিল নিৰ্বাচনৰ সময়ত ৰাজনৈতিক দলসমূহক আগবঢ়োৱা অনুদানৰ গোটেই প্ৰক্ৰিয়াটো স্বচ্ছ আৰু নিকা হৈ পৰিব। কিন্তু উচ্চতম ন্যায়ালয়ে ক'লে এই সমগ্ৰ ব্যৱস্থাটো গণতন্ত্ৰৰ পৰিপন্থী, সংবিধানৰ পৰিপন্থী। এই সমগ্ৰ ব্যৱস্থাটো ৰাইট টু ইনফৰ্মেশ্যন এক্টৰ পৰিপন্থী আৰু সমান্তৰালকৈ সংবিধানৰ অনুচ্ছেদ 19(ক)(1)ৰো পৰিপন্থী, যাৰ ফলশ্ৰুতিত নিষিদ্ধ কৰা হ'ল এই ব্যৱস্থাক আৰু সমান্তৰালকৈ ষ্টেট বেংক অফ ইণ্ডিয়াক কিছু নিৰ্দেশ দিয়া হ'ল। লগতে তুলা ধুনা দিয়া পৰিলক্ষিত হ'ল উচ্চতম ন্যায়ালয়ে ষ্টেট বেংক অফ ইণ্ডিয়াক। সোধা হ'ল ষ্টেট বেংক অফ ইণ্ডিয়াক প্ৰতিনিধিত্ব কৰা জ্যেষ্ঠ অধিবক্তা হৰিশ চালভেক। 15 ফেব্ৰুৱাৰীতে ৰায় প্ৰদান কৰা হৈছিল, তেতিয়াৰ পৰা মাৰ্চৰ 11 তাৰিখলৈকে ষ্টেট বেংক অফ ইণ্ডিয়াই কি কৰি আছিলে। তেতিয়া জ্যেষ্ঠ অধিবক্তা হৰিশ চালভেক ক'লে এই তথ্যসমূহ ইমান সোনকালে দিব পৰা নাযায় কাৰণ 2019 চনৰ এপ্ৰিল মাহৰ পৰা আজি কুপতি প্ৰায় 22,000 ইলেক্ট্ৰেল বণ্ড ষ্টেট বেংক অফ ইণ্ডিয়াই বিক্ৰী কৰিলে। প্ৰথমতে 15 ফেব্ৰুৱাৰীতে উচ্চতম ন্যায়ালয়ে বিচাৰিছিল বণ্ড বিক্ৰী কৰাৰ তাৰিখ, বণ্ড ক্ৰয় কৰা ব্যক্তিৰ নাম, বণ্ডৰ ডেনমিনেশ্যন আৰু সেই বণ্ডৰ যোগেদি কোনটো ৰাজনৈতিক দলক অনুদান আগবঢ়োৱা হৈছে, এই 4 তথ্য বিচাৰিছিল। কিন্তু ষ্টেট বেংক অফ ইণ্ডিয়াৰ হৈ জ্যেষ্ঠ অধিবক্তা হৰিশ চালভে ক'লে
ৰাজনৈতিক দলৰ কথা সদৰি কৰিব পৰা নাযাব তেতিয়া উচ্চতম ন্যায়ালয়ে মানি ললে উচ্চতম ন্যায়ালয়ে কলে ৰাজনৈতিক ব্যক্তিৰ কথা সদৰি কৰিব নোৱাৰে এই মুহূৰ্তত যদি কৰিব নোৱাৰে সেই তিনিটা তথ্য বন্ড ক্ৰয় কৰা ব্যক্তিজনৰ নাম বন্ডৰ ডেনোমিনেশ্যন আৰু তারিখ এই তিনটা তথ্য কালির ভিতরতে স্টেট ব্যাংক অফ ইন্ডিয়ায় নির্বাচন আয়োগক সদরি করব আর নির্বাচন আয়োগে মার্চের 15 তারিখের ভিতর এই সমগ্র তথ্য আপলোড করব ওয়েবসাইটত এই গোটাই প্রক্রিয়াটে অনাগত সময়ত রাজনৈতিক দলসমূহ কেন্দ্রে প্রভাবিত করা লক্ষণীয় হব তথ্য অনুসরি বিভিন্ন সংবাদপত্রত প্রকাশ পাওয়া মতে প্রায় 1300 কোটি টাকার বন্ড বিক্রি হয়েছে আর এই মূল্যর 1300 কোটি টাকার অধিকাংশই ধন অনুদান হিসাবে বিজেপিয়ে লাভ করেছে।